নমস্কার, পুনৰ স্বাগতম খবৰ মাজলৈ। ডিজিটেল ইণ্ডিয়াৰ কথা আপুনি বা মই যিমানেই নকওঁ কিয়, এতিয়াও যে বহু অসুবিধাৰ সন্মুখীন হৈ আছে অসমৰ বিভিন্ন ঠাইত। আজি আমি ক'ব বিচাৰিছোঁ অনলাইন শিক্ষাৰ পৰা বঞ্চিত বকুৰ এখন গাঁৱৰ কথা, য'ত নাই কোনো ধৰণৰ নেটৱৰ্কৰ সুবিধা। বকুৰ এখন ভিতৰুৱা গাঁও, যিখন গাঁৱত আজিলৈকে অনলাইন শিক্ষাৰ পৰা বঞ্চিত হৈ আছে বহু ছাত্ৰ ছাত্ৰীয়ে। বকুৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা প্ৰায় 4 কিলোমিটাৰ নিলগত এই টাঙাবাৰী গাঁও। এই গাঁওখনত কোনো ধৰণৰ নেটৱৰ্ক নথকাৰ কাৰণে অনলাইন শিক্ষাৰ পৰা বঞ্চিত হৈ আছে বহু ছাত্ৰ ছাত্ৰী। সমস্যা, আমি নেটৰ সমস্যাৰ কাৰণে আমাৰ ল'ৰা ছোৱালীবিলাক পঢ়া শুনাৰ ক্ষেত্ৰত, পৰীক্ষাৰ ক্ষেত্ৰত বহুত অসুবিধা হৈছে। মোৰ নিজৰে ল'ৰা এজন, ছোৱালী এজনী আছে, বৰ্তমান পৰীক্ষা চলি আছে, আমি ভালদৰে নেট নাপাওঁ, অনলাইন পৰীক্ষা দিব নোৱাৰে, বহুত সমস্যাৰ মাজেৰে ল'ৰা ছোৱালীবিলাক পঢ়া শুনা কৰি আছে। নাইনত পঢ়ি আছে, নাইনতো এতিয়া সেই অনলাইনৰ যিটো ক্লাছ, এনেই অনলাইনত মেছেজ পাওঁ, কিন্তু পূৰাকৈ আমি মানে হেৰি নহয় আৰু, মানে পাঠদানত কোনো ক্ষেত্ৰতেই হেৰি ফলগতি নহ'ল, মানে বাধা, নেটটো ভালকৈ নাহে। এতিয়া নেট পাব লগা হ'লে আমি অলপমান এই ওচৰতে পাহাৰ এখন আছে, ল'ৰাটো পাহাৰত উঠি কোনোমতে সেনেকৈ যোগাযোগ কৰি আছে। ল'ৰাটোৰ এই ক্ষেত্ৰত প্ৰায় এক খঙো উঠে তাৰ, কেতিয়াবা কেতিয়াবা নেটটো নাপাওঁ মা এইবুলি মানে সি বাৰে বাৰে কৈ থাকে মোক, এই আৰু। গতিকে অতি সোনকালে আমাৰ এইটোৰ ব্যৱস্থা কৰি দিব লাগে। মই কিন্তু ব্যক্তিগতভাৱে জিঅ'ৰ অফিচত গৈ বা বেলেগ এয়াৰটেল অফিচত গৈ কৈছোঁ আমাৰ এইটো নেটৰ সমস্যা আছে বুলি পেলাই, তেওঁলোকে কয় আমি ওপৰৰ কৰ্তৃপক্ষক জনাম বুলি পেলাই, কিন্তু কিবা একশ্যন লয় নে নলয় আমি সেইটো নাজানো। কিন্তু মই ব্যক্তিগতভাৱে গৈ পেলাই 2-3 বাৰমান কৈছোঁ।